হেল্ল' এভৰি ওৱান ৱেলকাম বেক টু মাই ইউটিউব চেনেল আজিৰ এই ভিডিঅ'টোত আছান জিকেৰ পৰা টপ হাণ্ড্ৰেড এম চিকেও এই ভিডিঅ'টোত আলোচনা কৰিম এই ভিডিঅ'টোক মই দুটা পাৰ্টত ভাগ কৰিছোঁ পাৰ্ট ওৱান আৰু পাৰ্ট টু পাৰ্ট ওৱানত কুৱেশ্যন নম্বৰ ওৱানৰ পৰা ফিফটিলৈকে আলোচনা কৰিম আৰু পাৰ্ট টুত কুৱেশ্যন নাম্বাৰ ফিফটি ওৱানৰ পৰা হাণ্ড্ৰেডলৈকে আলোচনা কৰিম যদি ভিডিঅ'টো ভাল পায় ভিডিঅ'টো লাইক কৰি দিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব প্ৰথম প্ৰশ্ন কুৱেশ্যন নম্বৰ ওৱানটো হৈছে কিমান চনত অসম এছ'চিয়েচন গঠন হৈছিল এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ দিব অপশ্যন এ ঊনৈছশ তিনি চনত নেক্সট প্ৰশ্ন কুৱেশ্যন নম্বৰ টুটো হৈছে ভোগেশ্বৰ বৰুৱাই কিমান চনত এছিয়ান গেমছত সোণৰ পদক লাভ কৰিছিল এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ দিব অপশ্যন বি ঊনৈছশ ছয়ষষ্ঠি চনত নেক্সট প্ৰশ্নৰ কুৱেশ্যন নম্বৰ থ্ৰীটো হৈছে জ্ঞানপীঠ বঁটা বিজয়ী প্ৰথম অসমীয়া ব্যক্তি কোন আছিল এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ দিব অপশ্যন এ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য নেক্সট প্ৰশ্ন কুৱেশ্যন নম্বৰ ফ'ৰটো হৈছে আহোম ৰাজ্যৰ অন্তিমজন ৰজা কোন আছিল এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ দিব অপশ্যন চি পুৰন্দৰ সিংহ নেক্সট প্ৰশ্ন কুৱেশ্যন নম্বৰ ফাইভটো হৈছে মহাত্মা গান্ধী অসমলৈ প্ৰথম কেতিয়া আহিছিল এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ দিব অপশ্যন এ ঊনৈছশ একৈছ চনত নেক্সট প্ৰশ্ন কুৱেশ্যন নম্বৰ ছিক্সটো হৈছে অসমীয়া সাহিত্যত ভাঙনি কোঁৱৰ নামে কোন পৰিচিত এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি আনন্দ চন্দ্ৰ আগৰৱালা নেক্সট প্ৰশ্ন কুৱেশ্যন নম্বৰ ছেভেনটো হৈছে গিবন অভয়াৰণ্য অসমৰ কোনখন জিলাত অৱস্থিত এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি যোৰহাট নেক্সট প্ৰশ্ন কুৱেশ্যন নম্বৰ এইটটো হৈছে গুৱাহাটী উচ্চ ন্যায়ালয় কিমান চনত স্থাপন হৈছিল এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এই ঊনৈছশ আঠচল্লিছ চনত নেক্সট প্ৰশ্ন কুৱেশ্যন নম্বৰ নাইনটো হৈছে ভাৰত ৰত্ন লাভ কৰা প্ৰথমগৰাকী ব্যক্তি কোন আছিল এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি ৰাজেন্দ্ৰ প্ৰসাদ নেক্সট প্ৰশ্ন কুৱেশ্যন নম্বৰ টেনটো হৈছে পথ্ৰুঘাটৰ ৰণ কিমান চনত সংঘটিত হৈছিল এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ ওঠৰশ চৌৰান্নব্বৈ চনৰ আঠাইছ জানুৱাৰীত নেক্সট প্ৰশ্ন কুৱেশ্যন নম্বৰ ইলেভেনটো হৈছে অসমীয়া চলচ্চিত্ৰ হালধীয়া চৰায়ে বাওধান খাই কোনে পৰিচালনা কৰিছিল এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি জান্নু বৰুৱা নেক্সট প্ৰশ্ন হ'ল কুৱেশ্যন নম্বৰ টুৱেলভটো হৈছে স্বাধীনতা আন্দোলনৰ সময়ত অসমত স্বৰাজ পাৰ্টীৰ সভাপতি কোন আছিল এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি তৰুণৰাম ফুকন নেক্সট প্ৰশ্ন হ'ল কুৱেশ্যন নম্বৰ থাৰ্টিনটো হৈছে মোৰ সোঁৱৰণী তলৰ কোনজন সাহিত্যিকৰ আত্মজীৱনী হয় এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি পদ্মনাথ গোহাঁই বৰুৱা নেক্সট প্ৰশ্ন হওক কুৱেশ্যন নম্বৰ ফ'ৰ্টিনটো হৈছে পানীদিহিং অভয়াৰণ্য অসমৰ কোনখন জিলাত অৱস্থিত এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ শিৱসাগৰ নেক্সট প্ৰশ্ন হ'ব কুৱেশ্যন নম্বৰ ফিফটিনটো হৈছে প্ৰথম ভাৰত ৰত্ন বিজয়ী মহিলাগৰাকী কোন আছিল এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি ইন্দিৰা গান্ধী নেক্সট প্ৰশ্নৰ কুৱেশ্যন নম্বৰ ছিক্সটিনটো হৈছে প্ৰথম অসমীয়া ছপা উপন্যাস কোনখন আছিল এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ দিব অপশ্যন বি লাহৰি নেক্সট প্ৰশ্নৰ কুৱেশ্যন নম্বৰ ছেভেণ্টিনটো হৈছে লাচিত দিৱস কেতিয়া পালন কৰা হয় এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ দিব অপশ্যন চি চৌব্বিছ নৱেম্বৰ নেক্সট প্ৰশ্নৰ কুৱেশ্যন নম্বৰ এইটিনটো হৈছে পোনপ্ৰথমে কোনে মহাভাৰত অসমীয়ালৈ অনুবাদ কৰিছিল এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ দিব অপশ্যন বি ৰাম সৰস্বতী নেক্সট প্ৰশ্ন কুৱেশ্যন নম্বৰ নাইণ্টিনটো হৈছে অসমৰ কাক লুইট কোঁৱৰ বুলিও জনা যায় এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ দিব অপশ্যন চি ৰুদ্ৰ বৰুৱা নেক্সট প্ৰশ্ন কুৱেশ্যন নম্বৰ টুৱেণ্টি টু হৈছে ইউনেস্ক' দ্বাৰা কেতিয়া কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক বিশ্ব ঐতিহ্য ক্ষেত্ৰ ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে স্বীকৃতি দিয়া হৈছে এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ দিব অপশ্যন এ ঊনৈছশ পঁচাশী চনত নেক্সট প্ৰশ্ন কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱানটো হৈছে স্বাধীনতা আন্দোলনৰ সময়ত কোনে মৃত্যু বাহিনী গঠন কৰিছিল এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি পুষ্পলতা দাস নেক্সট প্ৰশ্ন কুৱেশ্যন নম্বৰ টুৱেণ্টি টুটো হৈছে সাহিত্য অকাডেমী বঁটা বিজয়ী প্ৰথম অসমীয়া সাহিত্যিক কোন আছিল এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ দিব অপশ্যন ডি যতীন্দ্ৰনাথ দুৱাৰা নেক্সট প্ৰশ্ন কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰীটো হৈছে অসমৰ কিমান শতাংশ ভূমি বনাঞ্চলে আগুৰি আছে এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ দিব অপশ্যন এ থাৰ্টি ফ'ৰ পইণ্ট টু ওৱান পাৰ্চেণ্ট নেক্সট প্ৰশ্ন কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰটো হৈছে কাজিৰঙাক ৰাষ্ট্ৰীয় উদ্যান হিচাপে কেতিয়া ঘোষণা কৰা হৈছিল এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ দিব অপশ্যন বি নাইনটিন চেভেণ্টি ফ'ৰ নেক্সট প্ৰশ্ন কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভটো হৈছে কোন চনত প্ৰথম অসমীয়া চলচ্চিত্ৰ জয়মতী মুক্তি পাইছিল এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ দিব অপশ্যন বি ঊনৈছশ পঁয়ত্ৰিছ চনত নেক্সট প্ৰশ্ন কুৱেশ্যন নম্বৰ টুৱেণ্টি ছিক্সটো হৈছে সাহিত্য একাডেমী পুৰস্কাৰ বিজয়ী প্ৰথম অসমীয়া কিতাপ কোনখন আছিল এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ দিব অপশ্যন বি বনফুল নেক্সট প্ৰশ্নৰ কুৱেশ্যন নম্বৰ টুৱেণ্টি ছেভেনটো হৈছে অসমত বৰ্তমান কেইখন ৰাষ্ট্ৰীয় উদ্যান আছে এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ দিব অপশ্যন এ সাতখন নেক্সট প্ৰশ্নৰ কুৱেশ্যন নম্বৰ টুৱেণ্টি এইটটো হৈছে কিমান চনত অসমৰ ৰাজধানী শ্বিলঙৰ পৰা দিছপুৰলৈ স্থানান্তৰ কৰা হৈছিল এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি ঊনৈছশ তেসত্তৰ চনত নেক্সট প্ৰশ্ন কুৱেশ্যন নম্বৰ টুৱেণ্টি নাইনটো হৈছে মাটিকালিৰ ভিত্তিত অসমৰ বৃহত্তম জিলা কোনখন এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ দিব অপশ্যন বি কাৰ্বি আংলং নেক্সট প্ৰশ্ন কুৱেশ্যন নম্বৰ থাৰ্টি টু হৈছে অসমৰ কোনখন জিলাত গৰম পানী অভয়াৰণ্য অৱস্থিত এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ দিব অপশ্যন চি কাৰ্বি আংলং নেক্সট প্ৰশ্ন হ'ল কুৱেশ্যন নম্বৰ থাৰ্টি ওৱানটো হৈছে কিমান চনত অসম সাহিত্য সভা গঠন হৈছিল এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ দিব অপশ্যন এ ঊনৈছশ সোতৰ চনত নেক্সট প্ৰশ্ন কুৱেশ্যন নম্বৰ থাৰ্টি টুটো হৈছে অসম সাহিত্য সভাৰ প্ৰথম সভাপতি কোন আছিল এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ দিব অপশ্যন বি পদ্মনাথ গোহাঁই বৰুৱা নেক্সট প্ৰশ্ন কুৱেশ্যন নম্বৰ থাৰ্টি থ্ৰীটো হৈছে ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত থকা নৰনাৰায়ণ হেতুৱে কোন দুখন ঠাইক সংলগ্ন কৰিছে এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি পঞ্চৰত্ন আৰু যোগীঘোপা নেক্সট প্ৰশ্ন কুৱেশ্যন নম্বৰ থাৰ্টি ফ'ৰটো হৈছে অসমৰ প্ৰথম মুখ্যমন্ত্ৰী কোন আছিল এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ লোকপ্ৰিয় গোপীনাথ বৰদলৈ নেক্সট প্ৰশ্ন কুৱেশ্যন নম্বৰ থাৰ্টি ফাইভটো হৈছে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্ম কেতিয়া হৈছিল এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ দিব অপশ্যন বি চৈধ্যশ ঊনপঞ্চাছ চনত নেক্সট প্ৰশ্ন কুৱেশ্যন নম্বৰ থাৰ্টি ছিক্সটো হৈছে মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱৰ জন্ম কেতিয়া হৈছিল এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি চৈধ্যশ ঊনানব্বৈ চনত নেক্সট প্ৰশ্ন কুৱেশ্যন নম্বৰ থাৰ্টি চেভেনটো হৈছে প্ৰথম অসমীয়া বোলছবি জয়মতীৰ পৰিচালক কোন আছিল এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি ৰূপ কোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা নেক্সট প্ৰশ্ন কুৱেশ্যন নম্বৰ থাৰ্টি এইটটো হৈছে অভিৰুচি ক্ৰীড়া দিৱস কিমান তাৰিখে পালন কৰা হয় এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি তিনি ছেপ্টেম্বৰ নেক্সট প্ৰশ্ন কুৱেশ্যন নম্বৰ থাৰ্টি নাইনটো হৈছে অভিৰুচি ক্ৰীড়া দিৱস কোনজন দৌৰ ক্ৰীড়াবিদৰ জন্মদিন উপলক্ষে পালন কৰা হয় এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি ভোগেশ্বৰ বৰুৱা নেক্সট প্ৰশ্ন কুৱেশ্যন নম্বৰ ফৰ্টি টু হৈছে অসমৰ কোনখন চহৰক মেঞ্চেষ্টাৰ অৱ আছাম বুলি কোৱা হয় এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ শুৱালকুছি নেক্সট প্ৰশ্ন কুৱেশ্যন নম্বৰ ফ'ৰ্টি ওৱানটো হৈছে আহোম ৰাজ্যৰ অন্তিমজন ৰজা কোন আছিল এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি পুৰন্দৰ সিংহ নেক্সট প্ৰশ্ন কুৱেশ্যন নম্বৰ ফ'ৰ্টি টুটো হৈছে কিমান চনত য়াদাম্বু সন্দি স্বাক্ষৰিত কৰা হৈছিল এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ ওঠৰশ ছাব্বিছ চনৰ চৌব্বিছ ফেব্ৰুৱাৰী নেক্সট প্ৰশ্ন কুৱেশ্যন নম্বৰ ফ'ৰ্টি থ্ৰীটো হৈছে অসমৰ জাতীয় সংগীত অ' মোৰ আপোনাৰ দেশ প্ৰথমে কোনখন আলোচনীত প্ৰকাশিত কৰা হৈছিল এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি বাহি নেক্সট প্ৰশ্ন কুৱেশ্যন নম্বৰ ফৰ্টি ফ'ৰটো হৈছে কাৰ ৰাজত্ব কালত চীনা পৰিব্ৰাজক হিউ এন চাং কামৰূপলৈ আহিছিল এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ ভাস্কৰ বৰ্মন নেক্সট প্ৰশ্ন কুৱেশ্যন নম্বৰ ফ'ৰ্টি ফাইভটো হৈছে অসমৰ লোকসভাৰ সদস্য সংখ্যা কিমান এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ চৈধ্য নেক্সট প্ৰশ্ন কুৱেশ্যন নম্বৰ ফ'ৰ্টি ছিক্সটো হৈছে অসমৰ ৰাজ্যসভাৰ সদস্য সংখ্যা কিমান এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি সাতজন নেক্সট প্ৰশ্ন কুৱেশ্যন নম্বৰ ফ'ৰ্টি চেভেনটো হৈছে লক্ষ্মীনাথ বেজবৰুৱাক কোনে ৰসৰাজ উপাধি প্ৰদান কৰিছিল এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ দিব অপশ্যন এ অসম সাহিত্য সভা নেক্সট প্ৰশ্ন কুৱেশ্যন নম্বৰ ফ'ৰ্টি এইটটো হৈছে শংকৰদেৱৰ দ্বাৰা ৰচিত বৰগীতসমূহ কি ভাষাত লিখা হৈছিল এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ দিব অপশ্যন এ প্ৰজাৱলী নেক্সট প্ৰশ্ন কুৱেশ্যন নম্বৰ ফ'ৰ্টি নাইনটো হৈছে আহোম ৰাজ্য কেতিয়া প্ৰতিষ্ঠা হৈছিল এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি বাৰশ আঠাইছ খ্ৰীষ্টাব্দত নেক্সট প্ৰশ্ন কুৱেশ্যন নম্বৰ ফিফটি টু হৈছে আহোম ৰাজ্য কোনে প্ৰতিষ্ঠা কৰিছিল এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি স্বৰ্গদেউ চাওলুং চুকাফা স্বৱন্ধুগণ আজিৰ এই ভিডিঅ'টোত আমি আছাম জিকেৰ পৰা ফিফটি টাইম চিকেও এই ভিডিঅ'টোত আলোচনা কৰিলোঁ ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত কেশচন নম্বৰ ফিফটি ওৱানৰ পৰা হাণ্ড্ৰেডলৈকে আলোচনা কৰিম যদি এই ভিডিঅ'টো ভাল পাইছে ভিডিঅ'টো লাইক কৰি দিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ থেংক ইউ